का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। পশুধনৰ সুস্বাস্থ্য ৰক্ষাৰ ওপৰতে উৎপাদন আৰু ৰোগ প্ৰতিৰোধ নিৰ্ভৰ কৰে। সাধাৰণতে ক্ষেত্ৰ পৰ্যায়ত পশুধনৰ লক্ষণ চাই ৰোগ নিৰ্ণয় কৰি প্ৰতিবিধান দিয়া হয়। কিন্তু অস্বাভাৱিক মৃত্যু, বহুসংখ্যক পশুধনৰ মৃত্যু অথবা ৰোগ চিনাক্ত নোহোৱাৰ ক্ষেত্ৰত জীৱিত পশুধনৰ তেজ সংগ্ৰহ আৰু মৃত পশুধনৰ বিভিন্ন অংগৰ নমুনা সংগ্ৰহ কৰি প্ৰকৃত ৰোগ চিনাক্তকৰণৰ বাবে গুৱাহাটীৰ খানাপাৰাত থকা উত্তৰ পূব আঞ্চলিক পশুধন ৰোগ নিৰূপণ পৰীক্ষাগাৰ চমুকৈ NERDDLলৈ পঠোৱা হয়। উল্লেখনীয় যে 2003 চনত ভাৰত চৰকাৰৰ কৃষি মন্ত্ৰণালয়ৰ পশুপালন, দুগ্ধ আৰু মীন বিভাগৰ সৌজন্যত প্ৰতিষ্ঠিত এই পৰীক্ষাগাৰত বেক্টেৰিয়েল, ভাইৰেল, পেৰাচিটলজিকেল, বায়'কেমিকেল, ছেৰ' ৰিফিলেন্স আৰু মলেকুলাৰ টেষ্ট কৰা হয়। এই প্ৰসংগত NERDDLৰ ভাৰপ্ৰাপ্ত বিষয়া তথা উপসঞ্চালক ডক্টৰ জিতেন্দ্ৰ কুমাৰ বৰদলৈয়ে এনেদৰে কয়। এই অনুষ্ঠানত সাধাৰণতে পশু পক্ষীৰ সকলো ধৰণৰ ৰোগৰ নিৰূপণৰ ব্যৱস্থা আছে। এতিয়া সকলোবিলাক ৰোগে আমি নিৰূপণ কৰোঁ, যেনে ধৰি লওক FMDৰ পৰা আদি কৰি যিমানবিলাক পেৰাচাইট মানে উপজীৱ যিবিলাক পৰজীৱ আছে সেইবিলাকৰ ওপৰত গোটেই মানে ডিজিজ যি কৰে গোটেইখিনিৰে ইয়াত ডায়গনচিছ কৰা হয়। ইমাৰ্জিং ডিজিজৰ ওপৰত আমাৰ প্ৰথমতে আমাৰ কোনো হেৰি নাছিলে, মানে কোনো তাৰ ওপৰত ডায়গনচিছ কৰাৰ কোনো হেৰি নাছিলে, মানে আমাক তেনেকুৱা গভমেণ্টে, অসম গভমেণ্টেই হওক বা এই ভাৰত চৰকাৰে হওক, আমাক কোনো নিৰূপণৰ ব্যৱস্থা দিয়া নাছিলে। এই ব্যৱস্থাটো অকল মানে গোটেই হেৰি ভাৰতবৰ্ষৰ ভিতৰত এক জেগাতেই কৰে, সেইটো হৈছে ভূপালত কৰে, হাই ছিকিউৰিটি এনিমেল ডিজিজ ডায়গনষ্টিক লেব তাতে কৰিছিলে। যেতিয়া আমাৰ ইয়াত নতুন ৰোগ এটা 2019-20 চনত যেতিয়া আহিল, সেই ৰোগটো হৈছে গাহৰিৰ চুৱাইন ফিভাৰ, মানে সেইটো অসমীয়াৰ নামটো ঠিক মানে ক'বলৈ দিগদাৰ হয়, ইংৰাজীতে কয় আফ্ৰিকান চুৱাইন ফিভাৰ। আৰু এই ৰোগটো যেতিয়া আমাৰ ইয়াত আহিল, প্ৰথমতে আহি গ'ল জোনাইফালে, হ'ল জোনাইত হোৱাৰ পিছত আমি গম পালোঁ, তাৰ পৰা চেম্পুল আহিলে, চেম্পুল অহাৰ পিছত আমি টেষ্ট কৰিব পৰা নাই, আমি ধৰিব পৰা নাই, কাৰণ নতুন ইমাৰ্জিং ডিজিজ নতুনকৈ আমাৰ ইয়াত মানে সোমাই আহিছে ৰোগটো, সেইকাৰণে আমি কোনো ধাৰণা কৰিব পৰা নাছিলোঁ। তাৰপিছত যেতিয়া ৰোগটো ক্ৰমান্বয়ে বাঢ়ি আহিলে, তেতিয়া আমি এটা টীম গৈ এপ্ৰিল মাহৰ ঠিক বিহুৰ দুদিনমানৰ আগত আমি এটা টীম লৈ আমি আপাৰ আছামত গ'লোঁ। আপাৰ আছামত গৈ যিবিলাক গাহৰিৰ এই ৰোগটো হৈছিলে, সেই ৰোগৰ নমুনা সংগ্ৰহ কৰি আনি লগে লগে আমি অসম চৰকাৰৰ লগত যোগাযোগ কৰি সেই চেম্পুলটো আমি ভূপাললৈ পঠিওৱাৰ ব্যৱস্থা কৰিছিলোঁ। আৰু সেইখিনি সময়ত লকডাউন আছিলে, আমাৰ এনেকুৱা অৱস্থা হৈছিলে, আমি লকডাউন কোনোফালে আমি যোগাযোগ কৰিব নোৱাৰোঁ, তথাপিও আমাৰ অফিচাৰ কেইজন মানে অসম গভমেণ্টৰ লগত যোগাযোগ কৰিলে, তেওঁলোকে এখন হেলিকপ্টাৰ দিলে, সেই হেলিকপ্টাৰত আমি চেম্পুল পঠিয়াই পেলাই সেই ৰোগটো নিৰূপণ কৰি আনিছোঁ। তাৰপিছত সেই ৰোগটো নিৰূপণ কৰাৰ পিছত আমি চিন্তা কৰিলোঁ, আমিতো বাৰে বাৰে এনেকৈ চেম্পুল নমুনা সংগ্ৰহ কৰি কৰি আমি ভূপাললৈ পঠিওৱা ব্যৱস্থাটো আমাৰ কাৰণে খুব মানে ব্যয়বহুল কথা এটা হৈ পৰিব। সেই ব্যয়বহুলটো আমি কথাটো চিন্তা কৰি পেলাই আমি
গভমেণ্টলৈ ভাৰত চৰকাৰলৈ লিখা মেলা কৰিলোঁ। তেওঁলোকে আমাক ক'লে তোমালোকে যদি ব্যৱস্থা আছে তেতিয়াহ'লে তোমালোকে এই ৰোগটো টেষ্ট কৰি পেলাই মানে পৰীক্ষা কৰি তাৰ ৰিজাল্টটো দিব পাৰা। কিন্তু ৰিজাল্টটো দিলে নহ'ব, ৰিজাল্টটো আমালৈ পঠিয়াব লাগিব, লগতে যিটো নমুনাৰ ওপৰত ৰিজাল্ট সংগ্ৰহ কৰিবা সেই নমুনাও আমালৈ পঠিয়াব লাগিব। ভূপালে তাৰমানে আমাক তেনেকৈ হেৰি কৰিলে আৰু সেই একে মানে প্লেন মতে আমি ভূপাললৈ আমি মানে আমাৰ নমুনা যিখিনি নমুনা সংগ্ৰহ কৰোঁ সেইখিনি আমি ভূপাললৈ পঠিয়াওঁ। তাৰপিছত আকৌ আমাৰ যিটো ৰিজাল্ট পাওঁ আমি ভূপাললৈ পঠিয়াওঁ আৰু ভাৰত চৰকাৰলৈ দিল্লীলৈ আমি পঠিয়াই দিওঁ। আৰু তাৰপিছত সেই একে হেৰিটোৱে অসম চৰকাৰলৈ পঠিয়াওঁ। অসম চৰকাৰে সেইটো কি কৰে, এটা এপি চেণ্টাৰ হিচাপে আউট কৰি পেলাই আমাক ৰিজাল্টটো দিয়ে। আৰু সেই এপি চেণ্টাৰত মানে এনেকুৱা হয়, এপি চেণ্টাৰ এটা ওলালে তাৰ এক কিলোমিটাৰ এৰিয়াৰ মানে এক কিলোমিটাৰ এটা বৃত্তাকাৰৰ ভিতৰত সেইটো এটা মানে কালিং জোন বুলি ধৰা যায়, তাৰমানে মৃত কৰিব লাগিব গোটেইখিনি গাহৰি সেই অঞ্চলটোত মানে মাৰি পেলাব লাগিব, সেইটো কালিং জোন। তাৰপিছত এক কিলোমিটাৰৰ পৰা ন কিলোমিটাৰ, তাৰমানে টোটেল দহ কিলোমিটাৰ হয়, এক কিলোমিটাৰৰ পৰা দহ ন কিলোমিটাৰলৈ সেইটো হ'ব ছাৰ্ভিলেঞ্চ জোন। সেইটো তাৰমানে আমাৰ নিৰীক্ষণ জোন, আমি সেইটো জোন মানে অঞ্চলত আমি নিৰীক্ষণ কৰি থাকিব লাগিব সেই ৰোগটো যাত তাত আৰু হৈছে নেকি। সেই নিৰীক্ষণ জোনটোত আমি এতিয়ালৈকে নিৰীক্ষণ কৰি আছোঁ, তেনেকুৱা আমি তেনেকুৱা নিৰীক্ষণত আমি পোৱা নাই ৰোগটো। যিটো এপি চেণ্টাৰ হয় তাতে আমি ৰোগটো পাই আছিলোঁ। উল্লেখনীয় যে এন ই আৰ ডি ডি এলত এটা বি এছ এল থ্ৰী লেবৰেটৰী আছে যাৰ দ্বাৰা অতি সংক্ৰামক ৰোগৰ উপস্থিতি ধৰা পেলাব পৰা যায়, ফলত উচ্চ পৰ্যায়ৰ ভূপালৰ পৰীক্ষাগাৰত নপঠোৱাকৈ বাৰ্ড ফ্লু, এপিকন চুৱাইন ফিভাৰ, পি পি আৰ আদিৰ দৰে ৰোগ নিৰূপণ কৰা হয়। এই প্ৰসংগত চিকিৎসা বিষয়া মানসী ফুকনে কয় এনেদৰে, এই বি এছ এল থ্ৰী লেবৰেটৰীটো আমি আগৰ পৰাই আছিলে, যেতিয়া অসমত বাৰ্ড ফ্লু প্ৰথম হৈছিলে তেতিয়াৰ পৰাই আছিলে। তেতিয়া আমি ইয়াতে বাৰ্ড ফ্লুৰ মেইনলি এক্সট্ৰেকশ্যনৰ কামখিনি ইয়াত কৰা হয়, তাৰমানে প্ৰথম যিখিনি চেম্পুল মানে ভাগ কৰা বা চেম্পুলটো আহিলে বাহিৰৰ পৰা অহাৰ পাছত আমি আকৌ প্ৰপাৰ লেবেলিং গোটেইখিনি কৰাৰ পাছত ইয়াত আমি এক্সট্ৰেকশ্যনৰ কামটো কৰোঁ। বাৰ্ড ফ্লুৰ ক্ষেত্ৰত আমি আৰ এন এ এক্সট্ৰেকশ্যনৰ কাম কৰিছিলোঁ, কিন্তু যেতিয়া 2020ত প্ৰথম যেতিয়া আফ্ৰিকান যেতিয়া চুৱাইন ফিভাৰৰ কথাটো আহি গ'ল, গাহৰিত যেতিয়া চুৱাইন আফ্ৰিকান চুৱাইন ফিভাৰ লাগিলে, তেতিয়া আমি এইটো লেবৰেটৰীত ডি এন এ এক্সট্ৰেকশ্যনৰ কাম মেইনলি এতিয়া কৰি আছোঁ। আৰু ইয়াতে চেম্পুলিং যেতিয়া ইয়াতে দুটা কেবিনেট আছে, সেই কেবিনেটটোত অলৰেডি এতিয়া আহিছে চেম্পুল, সেয়া চেম্পুল আমি ইয়াতে ভাগ কৰি মানে আমি তিনি ভাগ কৰি থৈ দিওঁ। এটা ভাগ আমি ইয়াতে লেবৰেটৰীত কৰোঁ, এটা ভাগ আমি স্প্ৰেয়াৰ থওঁ, আৰু এটা ভাগ আমি কেতিয়াবা কি হয় আমাৰ যিটো হাই ছিকিউৰিটি লেব আছে ভূপালত, তাত তাৰমানে আমাক আকৌ মানে আমাৰ ৰিচেকিঙৰ কাৰণে কেতিয়াবা লাগে, আজিকালি নালাগে তথাপি আমি থৈ দিয়া থাকে তেনেকৈ। সেইখিনি আমি ভাগ কৰি প্ৰপাৰ লেবেলিং কৰি লওঁ, তাৰপিছত চেম্পুলটো ইয়াত ইয়াত আমি এক্সট্ৰেকশ্যন কৰোঁ, ডি এন এ এক্সট্ৰেকশ্যনটো কৰোঁ। এক্সট্ৰেকশ্যন আমাৰ দুই বা তিনি ঘণ্টা লাগি যায়, ব্লাডৰ ক্ষেত্ৰত অলপ কম দেৰি লাগে, টিছুৰ ক্ষেত্ৰত অলপ বেছি টাইম লাগে। কৰাৰ পাছত সেই গোটেইখিনি হোৱাৰ পাছত ডি এন এ এক্সট্ৰেক্ট কৰাৰ পাছত আমি প্ৰপাৰ লেবেলিং কৰি আমি তাত পি চি আৰ লেব আছে, তাত আমি পি চি আৰ ৰান কৰোঁ, আৰু তাৰ পৰা আমি কনফাৰ্মেটৰী ডায়েগনচিছখিনি দিওঁ। মেইনলি ইয়াতে এইখিনিত এক্সট্ৰেকশ্যনৰ কামখিনিয়ে কৰা হয়। এই বি এছ এল থ্ৰী পৰীক্ষাগাৰত কৰা অতি সংক্ৰামক ভাইৰেল ৰোগৰ নিৰ্ণয়ৰ বাবে কৰা পদ্ধতিগত দিশৰ প্ৰসংগত পশু চিকিৎসা বিষয়া তথা বিষয় বিশেষজ্ঞ ডাক্টৰ মনালিছা শইকীয়াই এনেদৰে কয়। ইয়াতে আমাৰ যোনখিনি চেম্পল ছেভেন ষ্টেটছৰ পৰা আহে বা আমাৰ ডিফাৰেণ্ট ডিষ্ট্ৰিক্টছৰ পৰা আহে, ফাৰ্ষ্ট চেম্পলখিনি আমি ইণ্টাৰচেকশ্যন বুলি আমাৰ ছেকশ্যন এটা আছে, তাতে আমি ৰিচিভ কৰোঁ। ৰিচিভ কৰাৰ পিছত আমি চেম্পলছখিনি চৰ্ট আউট কৰা যায়, কোনটো ছেকশ্যনত যাব, বেক্টেৰিয়লজিত যাব, কিছুমান ভাইৰলজিত যাব, কিছুমান পেথলজিত যাব। তাৰপিছত যোনখিনি আমি পি চি আৰ টেষ্টৰ কাৰণে হেৰি কৰিম, সেইখিনি চেম্পল আমি ইয়াতে প্ৰচেছ কৰি ল'ব লাগে। আমাক ডিফাৰেণ্ট জেগাৰ পৰা ষ্টেট ডিষ্ট্ৰিক্টৰ পৰা আমাক অৰ্গেন চেম্পলছবিলাক পঠায়, সেই অৰ্গেন চেম্পলছবিলাক আমি গোটেইখিনি ইয়াতে আগতে প্ৰচেছ কৰি ল'ম। প্ৰচেছ কৰি লোৱাৰ পিছত আমাৰ ইয়াতে হয় ডি এছ এল লেবৰ, ডি এছ এল থ্ৰী লেবতে হৈ যায়। সেইখিনি আমি চৰ্ট আউট কৰি আমি তিনিটা বেটচ বনোৱা যায়, তিনিটা বেটচ, এটা আমাৰ টেষ্টৰ কাৰণে থাকে, এটা আমাৰ বাহিৰত আমাৰ নিচাত যদি পঠাব লাগে তাৰ কাৰণে থাকে, আৰু এটা আমাৰ বেংক হিচাপে আমাৰ ষ্টকত থাকে। এই তাৰপিছত ইয়াৰ পৰা চেম্পল প্ৰচেছ আমি আমাৰ নিজৰ লেবৰেটৰী নাম্বাৰ্ছ থাকে, সেইবিলাক এণ্ট্ৰি কৰা যায়, আমাৰ গোটেই ডিটেইলছবিলাক এণ্ট্ৰি কৰা যায়। সেইখিনি কৰাৰ পিছত
সেকশনত যায় আৰু পি চি আৰৰ কামখিনি। এই লেবৰেটৰী হোৱাৰ ফলত আমাৰ নৰ্থ ইষ্টৰ কেনেকুৱা সুবিধা হোৱা বুলি আপুনি অনুভৱ কৰে? লেব, এই লেবটো হোৱাৰ কাৰণে নৰ্থ ইষ্টৰ বহুতেই সুবিধা হৈছে। কেলে টেষ্টবিলাক ইমিডিয়েটলি আমি কৰিব পাৰিছোঁ। আগতে এইবিলাক টেষ্টৰ কাৰণে ভূপাললৈ যাব লগা হৈছিল, এতিয়া ইমিডিয়েট এন ই আৰ ডি ডি এলত আহিলে উইদিন টু থ্ৰী ডেইজত আমাৰ ৰিজাল্ট এভেইলেবল হৈ যায়। আৰু এতিয়া আমাক নিচাদৰ পৰাও আমাক গ্ৰেণ্ট কৰিছে যে এই টেষ্টকেইটা আমি ইয়াতে কৰি ৰিজাল্টটো আমি দিব পাৰোঁ। মলেকুলাৰ টেষ্টৰ জৰিয়তে ৰোগৰ উপস্থিতি ধৰা পেলালেও পি চি আৰ পদ্ধতিৰে এনে ৰোগৰ উপস্থিতিক মান্যতা দিয়া হয়। এই প্ৰসংগত সহকাৰী ৰোগ অনুসন্ধানকাৰী বিষয়া ডাক্তৰ বৰ্ণালী শইকীয়া আৰু পশু চিকিৎসা বিষয়া তথা বিষয় বিশেষজ্ঞ ডক্টৰ মুন্মী খাউণ্ডে এনেদৰে কয়। এছ এফ ডায়েগনচিছৰ কাৰণে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত আমাৰ এই নৰ্থ ইষ্টাৰ্ণ ৰিজনেল ডিজিজ ডায়েগনচিছ লেবৰেটৰীটো বি এছ এল থ্ৰীত কৰা হয় টেষ্ট, আৰু এক্সট্ৰেকশ্যন পাৰ্টটো বি এছ এল থ্ৰী লেবৰেটৰীত কৰি পেলাই আমাৰ যিটো ডি এন এ অনা হয় সেইটো ডি এন এ ইয়াতে আৰ টি পি চি আৰ ৰিয়েল টাইম পি চি আৰ লগোৱা হয় ইয়াত, আৰু ফাইনেল ডায়েগনচিছটো আমাৰ এই লেবৰ পৰা অসম চৰকাৰলৈ যায়। এক্সট্ৰেকশ্যন পাৰ্টটো আপোনালোকে দেখি আহিলে চাগে, বি এছ এল থ্ৰীত তাতে এক্সট্ৰেকশ্যন কৰা যায়। তাৰপিছত আমি পি চি আৰৰ যিখিনি দিব লগা থাকে প্ৰাইমাৰ প্ৰুফ বা কিবা ধৰক আষ্টামিছ আষ্টামিছ গোটেইখিনি আমি বি এছ এল টুত দিওঁ। তাৰপিছত আমি ক্ৰমান্বয়ে আহি এইটো লেব আমাৰ মেইনলি মলিকুলাৰ ডায়েগনষ্টিক লেব, এইটো হৈছে আপোনাৰ ৰিয়েল টাইম পি চি আৰ মেচিন, এইটো আপোনাৰ লেপটপৰ লগত সংযোগ কৰা থাকে আৰু ইয়াতে গ্ৰাফটোৰ পৰা আমি পজিটিভ নিগেটিভটো আমি ডায়েগনচিছ কৰিব পাৰোঁ। তো আমি যেতিয়া বি এছ এলটোত যেতিয়া আমি এম্পুলটো যিটো বনোৱা যায় মানে পি চি আৰৰ যিটো মিক্সটো সেইটো আমি ইয়াত মেচিনটোত ফিট কৰি, এইটো এটা ছফ্টৱেৰ হয় একচুৱেলি, এইটো আপোনাৰ হাই মিডিয়া কোম্পানীৰ ছফ্টৱেৰ। তো ছফ্টৱেৰটোৱে আমি যেতিয়া ইয়াত প্লেচ কৰোঁ তেতিয়া ছফ্টৱেৰটোৱে পজিটিভ নিগেটিভটো ডিটেক্ট কৰে। তো আপোনালোকে ইয়াতে দেখিব পাব, ইয়াতে ধৰক এইটো নিগেটিভ কণ্ট্ৰলটো আমি লগোৱা আছে যিটোত নেকি দুটা কণ্ট্ৰল থাকে, এটা ইণ্টাৰনেল কণ্ট্ৰল আৰু এটা আপোনাৰ মানে যিটো আমাৰ ডাইটো থাকে বা ফেম বা হেক্স, আমি ইয়াতে ফেম ডাইটো ৰাখিছোঁ। গতিকে ইন কেছ অফ নিগেটিভ কণ্ট্ৰল আপোনাৰ ইণ্টাৰনেল কণ্ট্ৰলটো ঠিকেই দেখায় কিন্তু এইটো যিটো কণ্ট্ৰল সেইটো আপোনাৰ পূৰা ফ্লেট দেখা পায়, মানে গ্ৰাফটো উঠোৱা নাই, সেইটোৰ পৰা আমি গম পাওঁ যে এইটো নিগেটিভ চেম্পল। তো ইন কেছ অফ পজিটিভ কি হয়, আপোনাৰ দুইটা ফেমটো উঠে প্লাছ ইণ্টাৰনেল কণ্ট্ৰলটো উঠে। তো আমি সেই সেনেকৈ গোটেই ইয়াতে আমি বৰ্তমান ছটা চেম্পল লগোৱা গৈছে, ইয়াৰে গোটেইকেইটা চেম্পলেই আমাৰ পজিটিভ আহিছে। অস্বাভাৱিক মৃত্যু বা অধিক হাৰত পশুধন বা হাঁহ কুকুৰাৰ মৃত্যু হ'লে সঠিক কাৰণ নিৰ্ণয়ৰ বাবে পষ্টমৰ্টেম এক্সামিনেশ্যন কৰা হয়। তেনেদৰে সংগৃহীত অংগৰ ৰোগাক্ৰান্ত পৰিৱৰ্তন বা কোষৰ পেথলজিক অৱস্থা নিৰ্ণয়ৰ জৰিয়তে ৰোগৰ প্ৰাৰম্ভিকভাৱে চিনাক্ত কৰা হয়। এই প্ৰসংগত পেথলজিষ্ট তথা বিষয় বিশেষজ্ঞ ডাক্তৰ ইন্দ্ৰজিৎ নাথ আৰু পশু চিকিৎসা বিষয়া আৰু বিষয় বিশেষজ্ঞ ডাক্তৰ অলিভিয়া গোঁসায়ে এনেদৰে কয়। সাধাৰণতে আমাৰ যেতিয়া এটা এনিমেল কিবা এটা বেমাৰত মৰিলে ধৰক, তেতিয়া আমাৰ এটা ৰোগ নিৰূপণৰ কাৰণে আমাৰ পেথলজি বিভাগৰ পৰা আমি গৈ প্ৰথমতে পষ্টমৰ্টেম কৰিম। তাক পষ্টমৰ্টেম কৰি বিভিন্ন অৰ্গেনবিলাক আমি কালেকশ্যন কৰিম আৰু কালেকশ্যন কৰিম আমি 10% ফৰ্মেলডিহাইডত, ফৰ্মেলডিহাইডটো এজ এ প্ৰিজাৰ্ভেটিভ আমি ইউজ কৰোঁ। কালেকশ্যন কৰি লৈ আহি আমি আমাৰ লেবৰেটৰীত আমাৰ পৰীক্ষাগাৰত আমি তাক প্ৰচেছ কৰা হয়। জেনেৰেলি আমি 72 hours ফিক্সেশ্যনৰ কাৰণে ৰাখোঁ, তাৰপিছত আমাৰ এটা দীঘলীয়া প্ৰচেছ আছে, প্ৰায় 1 day 1 night প্ৰচেছ এটা আছে। আমি প্ৰচেছ কৰিম টিছু প্ৰচেছ কৰি তাক শ্লাইচ কৰাৰ পিছত আণ্ডাৰ মাইক্ৰস্কোপ আমি আকৌ এক্সামিন কৰিম। আণ্ডাৰ মাইক্ৰস্কোপ সেই বেমাৰটোৰ কাৰণে কি কি পৰিৱৰ্তন হৈছিলে বিভিন্ন অৰ্গেনত সেই বস্তুখিনি আমি ইয়াত চাম। চাই পেলাই যদি ধৰা পৰে তেতিয়াহ'লে আমি কিছুমান বিশেষ বেমাৰৰ কাৰণে যেনেকৈ বিশেষ পৰিৱৰ্তন কিছুমান হ'ব বেমাৰৰ ফলত, সেই বস্তুখিনি আণ্ডাৰ মাইক্ৰস্কোপ আমি ধৰাব লাম। এতিয়া ছাপোজ ধৰক এটা ৰেবিছৰ কথা কৈছোঁ মই, এতিয়া জলাতংক বেমাৰটো, জলাতংক বেমাৰটো হ'লে ছাপোজ এটা গৰু মৰিলে জলাতংক বেমাৰ হয়, তেতিয়া তাৰ অকল একমাত্ৰ আমাৰ হিষ্টোপেথলজিটোৱে এটা মানে কনফাৰ্মেটৰী ডায়েগনচিছ দিবৰ কাৰণে এটা উপায় আছে আমাৰ। তাৰ কাৰণে আমি ব্ৰেইন চেম্পল কালেক্ট কৰিম, ব্ৰেইন চেম্পল কালেক্ট কৰি লৈ আহি ইয়াত আকৌ প্ৰচেছ কৰিম, প্ৰচেছ কৰি ষ্টেইন কৰাৰ পিছত আণ্ডাৰ মাইক্ৰস্কোপে আমি যেতিয়া চাম তাক কিছুমান বিশেষ পৰিৱৰ্তন আমি কিছুমান ধৰা পৰে, ধৰক ব্ৰেইনত কিছুমান আমি নেগেটিভ বডি বুলি কওঁ, ধৰক সেই নেগেটিভ বডিটো আমি আণ্ডাৰ মাইক্ৰস্কোপ ধৰা পেলাম চেলৰ ভিতৰত।
গতিকে সেইটো ইণ্টাৰচাৰ্টিমুলাৰ যি ইনক্লুশ্যন বডি গতিকে সেই বস্তুটো যেতিয়া পাওঁ আমি কনফাৰ্মেশ্যন কৰোঁ যে গৰুটো ৰেবিছত মৰিছিল বা ঠিক তেনেকৈ আৰু এটা বেমাৰ আছে বি এছ চি বুলি কওঁ বা মেডকাউ ডিজিজ যিটো আজিকালি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এটা ডাঙৰ স্কীম এটা চলি আছে তাৰ কাৰণেও আমি ব্ৰেইন মেটেৰিয়েলটো আনি আমি আণ্ডাৰ মাইক্ৰস্কোপ আমি পৰীক্ষা কৰিলেহে আমি ক'ব পাৰিম যে গৰুটো বি এছ চিত মৰা নাই বা বি এছ চিত মৰিছে ঠিক তেনেকুৱা আৰু বা আমি কেতিয়াবা কি কৰোঁ চেম্পল কালেক্ট কৰি আনি আকৌ পি চি আৰৰ কাৰণে আমি চেম্পল তাক দি দিম ঠিক তেনেকৈ গোটেইখিনি বস্তু আমি ধৰক আণ্ডাৰ মাইক্ৰস্কোপে গোটেইখিনি হয় হিষ্টোপেথলজিত গোটেইখিনি কৰি মেলি আমি এটা চাজেশ্যন দিব পাৰিম যে এইটো এইটো বেমাৰৰ কাৰণে গৰুটো মৰিছে বা ছাগলীটো মৰিছে প্ৰাথমিক স্তৰত পশুধন আৰু হাঁহ কুকুৰাৰ পষ্টমৰ্টম এক্সামিনেশ্যন এটা গুৰুত্বপূৰ্ণ দিশ ইয়াৰ জৰিয়তে পশুধনৰ বাহ্যিক পৰিৱৰ্তনৰ পৰা আৰম্ভ কৰি অন্তৰ্ভাগৰ সকলো অংগ প্ৰত্যংগৰ পৰীক্ষা কৰা হয় আৰু পাৰ্থক্য অনুধাৱন কৰি ৰোগৰ প্ৰাৰম্ভিক নিৰ্ণয়ৰ তথ্য যোগান ধৰা হয় এই প্ৰসংগত পষ্টমৰ্টম শাখাৰ পশু চিকিৎসা বিষয়া ডাক্তৰ জোনালী দত্তই এনেদৰে কয় আমি যেতিয়া মানে ফিল্ডত ইটো সিটো এনিমেল মৰে কিবা মানে তেওঁলোকে গম নাপায় কি বেমাৰ হৈছে কি হৈছে আমি যেতিয়া তাক আনি পেলাই পষ্টমৰ্টেম কৰোঁ আমি ইণ্টাৰনেল অৰ্গেনবোৰ চাব পাৰোঁ ইণ্টাৰনেল অৰ্গেনৰ বিভিন্ন বিভিন্ন চেন্স থাকে চেন্সবিলাক ধৰা পৰিলে মানে বেছি মানে 70-80% আমাৰ যিজনে কৰে পষ্টমৰ্টেম কৰে তেওঁ সেইখিনি ডায়েগনজ কৰিব পাৰে আমি ডায়েগনজ কৰাৰ পিছত আমাৰ মানে পুৰা ফুল ডায়েগনজ আমি লগে লগে দিওঁ এটা মানে প্ৰবেবল তাৰপিছত আমি সেইখিনি আমাৰ আমাৰ ডিপাৰ্টমেণ্টত আমাৰ যিহেতু এইটো এনিয়াৰ্ডলৈ বহুতখিনি আমাৰ সুবিধা আছে মাইক্ৰ আছে পেথ' আছে পেৰাচাইটলজি আছে আমি তাত মানে বিভিন্ন পাৰ্টছবিলাক কিডনী হাৰ্ট লিভাৰ মানে এইবিলাক আমি পঠাই দি আমি এটা টেণ্ট দি পেলাই আমি পুৰা ডায়েগনজ কৰি আমি সেইবোৰ ৰিপৰ্টবোৰ আমি য'ৰ পৰা আহে ডক্টৰ বা কোনোবা ফিল্ডৰ হস্পিটেল য'ৰ পৰা আমি তালৈ পঠাই দিওঁ আৰু ইমানখিনি হোৱাৰ পিছত মানে এটা পুৰা ডায়েগনজ যেতিয়া হয় তেতিয়া মানে বেমাৰটো আৰু কিছুমানে আমাক কয়ে আপোনালোকে যিমান সোনকালে পাৰে সিমান সোনকালে আমাক ৰিপৰ্টটো দিয়ক তেতিয়া মানে আৰু বাকীখিনি যিমান এটা বাৰ্ড মানে কেইটামান মৰিছে তেতিয়া মানে তেওঁলোকে ডায়েগনজ কৰিব নোৱাৰে আমি তেনেকৈ এইভেন ইনফ্লুয়েঞ্জা কৰোঁ কিবা কিবি বহুত কৰোঁ তেতিয়া মানে বেছিকৈ মানে সেইখিনি তাৰ যিখিনি কৰিব লগা কাম বা যিখিনি প্ৰিকশ্যন সেইখিনি ল'ব পৰা হয় পষ্টমৰ্টেম বুলি ক'লে আমাৰ এক্সটাৰ্নেল হেৰিৰ পৰা আৰম্ভ হয় আমি এক্সটাৰ্নেলি চাওঁ কি কি ইঞ্জুৰিজ হৈছে বা কি তাত কিবা হেমৰেজ আছে নেকি মাছলছত হওক ভৰিত হওক তাৰপিছত আমি অ'পেন কৰোঁ কাৰ্কাছটো ইণ্টাৰনেলি আমি চেঞ্জবোৰ চাওঁ চেঞ্জত এতিয়া ধৰক লাংটোৰে কৈছোঁ এতিয়া নিউমনিয়া থাকিলে যেতিয়া বেছি হয় তেতিয়া লাষ্ট ষ্টেজলৈ কনচলিডেটেড হয় মানে লিভাৰ দৰে হৈ যায় সেইটো চাই আমি এটা টেণ্টেটিভলি আমি ধৰিব পাৰোঁ এইটো নিউমনিয়া হৈছে তেনেকৈ ইণ্টেষ্টাইনৰ ধৰক আমি কেটাৰেল এক্সুডেট পালোঁ তেতিয়া গম পাম এইটো এনটেৰাইটিছ হৈছে বা চিকামটো যেতিয়া আমি কনজেষ্টেড পাওঁ তেতিয়া এটা আমি এটা লাইনত ভাবিব পাৰোঁ এইটো কক্সি দিয়া হৈছে তো তেনেধৰণৰ বিভিন্ন অৰ্গেনৰ আমি নেক্ৰ'চিছ এনেকৈ বিভিন্ন অৰ্গেনৰ আমি যেতিয়া হেৰিবোৰ দেখা পাওঁ চেঞ্জেছবোৰ সেইবোৰ গ্ৰছলি চাই আমি এটা টেণ্টেটিভলি আমি ডায়েগনচিছ কৰিব পাৰোঁ যে এই এনিমেলটো এইটো এইটো বেমাৰ হৈছে বেক্টেৰিয়েল ডিজিজ বা জীৱাণুৰ দ্বাৰা হোৱা ৰোগৰ কাৰক বা জীৱাণু চিনাক্তকৰণৰ বাবে বেক্টেৰিয়েল ছেকশ্যনৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে বিশেষকৈ চিনাক্ত হোৱা জীৱাণুৰ এণ্টিবায়'টিক সংবেদনশীল পৰীক্ষাৰ দ্বাৰা প্ৰকৃত এণ্টিবায়'টিকৰ প্ৰয়োজনৰ কথা নিৰ্ধাৰণ কৰা হয় এই প্ৰসংগত ৰোগ অনুসন্ধানকাৰী বিষয়া তথা বিষয় বিশেষজ্ঞ ডাক্তৰ মঞ্জু গোস্বামী আৰু বিষয় বিশেষজ্ঞ ডক্টৰ মুন্মী খাউণ্ডে এনেদৰে কয় এখন হ'ল বায়'ছেফটি কেবিনেট আমি ইয়াৰ ভিতৰত গোটেইখিনি কাম কৰোঁ ইয়াতে ফিল্ডৰ পৰা অহা চেম্পুলবিলাক আমি ইয়াতে প্ৰচেছ কৰোঁ প্ৰচেছ কৰি বিভিন্ন ডিজিজৰ ওপৰত আমি ইয়াতে কালচাৰ কৰোঁ কৰি পেলাই তাৰে সেই হিচাপে আমি ডায়েগনচিছ দিওঁ আৰু সেই অনুপাতে ফিল্ডত তেওঁলোকে ট্ৰিটমেণ্টটো দিয়ে আৰু ফৰ প্ৰপাৰ ট্ৰিটমেণ্ট আমি ইয়াতে এণ্টিবায়'টিক ছেঞ্চিটিভিটি কৰোঁ আজিকালি যিটো মানে যিটো আজিকালি বহুত ৰেজিষ্টেঞ্চ ডেভেলপ কৰে বহুত যধে মধে এণ্টিবায়'টিক ব্যৱহাৰ কৰাৰ কাৰণে গতিকে মই সকলোকে অনুৰোধ কৰোঁ যাতে তেওঁলোকে এণ্টিবায়'টিক দিয়াৰ আগতে যাতে চেম্পুলটো টেষ্ট কৰি লয় কোনটো এণ্টিবায়'টিকৰ এগেইনষ্টে এইটো মানে কাম কৰে সেইকাৰণে ফিল্ডত তেতিয়া আমি প্ৰপাৰ ফলাফলটো লাভ কৰিব পাৰোঁ সামগ্ৰিকভাৱে ক'ব পৰা যায় যে পশুধনৰ অস্বাভাৱিক মৃত্যু বা বহুসংখ্যক পশুধনৰ কম সময়ৰ ভিতৰত মৃত্যু হ'লে
গুৱাহাটীৰ খানাপাৰাত থকা পশুপালন বিভাগৰ উত্তৰ পূব আঞ্চলিক পশুধন ৰোগ নিৰূপণ কেন্দ্ৰৰ সৈতে যোগাযোগ কৰি প্ৰতিবিধানৰ ব্যৱস্থা ল'ব পাৰে। ভাৰত চৰকাৰৰ প্ৰতিটো প্ৰয়াস কৃষকৰ প্ৰগতিত দি আছে এটা নতুন বিশ্বাস। দেশৰ কৃষকসকলৰ প্ৰতি সমৰ্পিত ভাৰত চৰকাৰে বিশেষকৈ উত্তৰ পূৰ্বাঞ্চল আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কৃষি অঞ্চলৰ বিকাশৰ বাবে নতুন প্ৰগতিশীল পদক্ষেপ লৈছে, যাৰ দ্বাৰা কৃষকসকলে দ্ৰুত গতিত উন্নতি কৰি আছে। কৃষি অঞ্চলৰ বিকাশৰ গতি অব্যাহত ৰাখি মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰত চৰকাৰে এক দূৰদৰ্শী নিৰ্ণয় লৈ দেশত ৰাষ্ট্ৰীয় খাদ্য তেল মিছন অইল পামৰ আৰম্ভণি কৰিছে, যাৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ কৃষকসকলৰ বিশেষ লাভ হ'ব। পুঁজিৰ বিনিয়োগত বৃদ্ধি পাব, খোৱা তেলৰ আমদানিৰ ওপৰত নিৰ্ভৰ কৰাটো কম হ'ব আৰু ৰোজগাৰৰ সুবিধা সৃষ্টি হ'ব। খোৱা তেলত আত্মনিৰ্ভৰশীলতাৰ বাবে এতিয়া ৰাষ্ট্ৰীয় খাদ্য তেল মিছন অইল পামৰ সংকল্প লোৱা হৈছে। নৰ্থ ইষ্ট আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জ এনেকুৱা অঞ্চল য'ত সহজে পামৰ খেতি কৰিব পৰা যায়। পাম অইলৰ উৎপাদন হ'ব পাৰে। এই মিছনৰ অধীনত অইল পামৰ অঞ্চল আৰু উৎপাদন বঢ়োৱাত জোৰ দিয়াৰ বাবে চৰকাৰে 11,000 কোটি টকাৰো অধিক সাহায্য ৰাখি নিৰ্ধাৰিত কৰিছে। মিছনৰ অধীনত চৰকাৰে অইল পামৰ খেতিৰ বাবে ৰোপণ আদিৰ সহায়ত বৃদ্ধি ঘটাই পূৰ্বতে পাবলগীয়া প্ৰতি হেক্টৰত 12,000 টকাৰ পৰা বঢ়াই প্ৰতি হেক্টৰত 29,000 টকা কৰি দিছে। পুলি ৰোপণ সামগ্ৰীৰ অভাৱ দূৰ কৰাৰ বাবে বীজৰ উৎপাদন কৰাৰ বাবে বাগিচাকো সাহায্য প্ৰদান কৰা হ'ব, যাৰ অধীনত প্ৰতি হেক্টৰ ক্ষেত্ৰফলৰ অইল পামৰ উদ্যানৰ বাবে 1 কোটি আৰু নাৰ্চাৰী বিকাশৰ বাবে 50 লাখ টকাৰ ব্যৱস্থা আছে। 30 বছৰীয়া পুৰণা বাগিচাৰ পুনৰুদ্ধাৰৰ বাবে প্ৰতি পুলিত 250 টকাৰ এককালীন অনুদান দিয়া হ'ব। উত্তৰ পূৰ্বাঞ্চল আৰু আন্দামানৰ বিশেষ সাহায্যৰ অধীনত তাৰ অঞ্চলৰ গাঁথনি, জলবায়ু আৰু অন্য পৰিস্থিতি অনুসৰি বিভিন্ন দিশত যেনে হাফ মুন টেৰেছত প্ৰতি হেক্টৰত 4,000 টকা, জেওৰা বায়ু ফেন্সিং তথা লেণ্ড ক্লিয়াৰেন্সৰ বাবে প্ৰতি হেক্টৰত 7,000 টকা আৰু একত্ৰিত খেতিৰ বাবে প্ৰতি হেক্টৰত 10,000 টকাৰ ব্যৱস্থা আছে। প্ৰাৰম্ভিক 4 বছৰৰ সময়ত ৰক্ষণাবেক্ষণ আৰু অন্তৰ ফচলৰ বাবে প্ৰতি হেক্টৰত 50,000 টকাৰ ব্যৱস্থা আছে। কৃষকৰ বাবে ৰোজগাৰৰ সুবিধা সৃষ্টি কৰা আৰু উদ্যোগসমূহক উদগনি জনোৱাৰ বাবে 5 মেট্ৰিক টন প্ৰতি ঘণ্টা ক্ষমতাযুক্ত নতুন পাম অইল মিছনৰ প্ৰতি গোটৰ বাবে 5 কোটি টকালৈকে অনুদানৰ ব্যৱস্থা আছে আৰু ক্ষমতাত বৃদ্ধি পালে অতিৰিক্ত ধনৰাশিৰো বিকল্প আছে। আমাৰ দৰে কৃষকৰ অইল পাম মিছনৰ পৰা বহুত আশা আছে। আমাৰ লাগিছে এই যোজনা আমাৰ বাবে লাভজনক হ'ব আৰু ইয়াৰ দ্বাৰা আমাৰ উপাৰ্জনো বাঢ়িব। অইল পামৰ কৃষকসকলে সতেজ ফলৰ থোক অৰ্থাৎ FFB উৎপাদন কৰে, যাৰ বৰ্তমান মূল্য আন্তঃৰাষ্ট্ৰীয় মূল্যত হোৱা উঠা নামাৰ আধাৰত নিৰ্ণয় লোৱা হয়। প্ৰথমবাৰ কেন্দ্ৰীয় চৰকাৰে সতেজ ফলৰ থোকৰ মূল্যৰ বাবে কৃষকসকলক আশ্বাস দিছে। ইয়াক প্ৰকৃত মূল্য বা BP বুলি ক'ব পাৰি, অৰ্থাৎ কৃষকসকলৰ কোনো লোকচান হ'বলৈ দিয়া নহ'ব। এই ব্যৱস্থাৰ দ্বাৰা কৃষকসকলৰ বজাৰৰ মূল্য উঠা নামাৰ পৰা সংৰক্ষণ প্ৰাপ্ত হ'ব। প্ৰকৃত মূল্য BP নিৰ্ধাৰণ কৰাৰ আৰম্ভণি 1 নৱেম্বৰৰ পৰা হ'ব আৰু অহা বৰ্ষৰ 31 অক্টোবৰলৈকে অব্যাহত থাকিব। ইয়াক অইল পাম বৰ্ষ বুলি কোৱা হ'ব। ইয়াৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জত খেতি বৰ ভাল হ'ব আৰু কৃষকসকলে আনন্দৰ হাঁহি মৰাৰ এটা নতুন কাৰণ পাব। बहुत है काम की समृद्धि के पैगाम की, मिट्टी के मिजाज को समझो, मिट्टी के हर रास को समझो, मिट्टी की तुम जांच कराओ, मुफ्त सॉइल हेल्थ कार्ड ले जाओ, कभी मुनासिब बीज लगाओ, सही किस्म की खाद ले आओ, जितनी जरूरी उतनी डालो, सही मात्रा खुद पहचानो, इसको अपना मंत्र बना लो, मिट्टी की सेहत तो जानो। बात बहुत है काम की, कम लागत अधिक वरदान की, किसान भाइयों गांठ बांध लो। आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में
কৃষকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ।